जय हिंद फ्रेंड्स, अहम फुलिचर बाबे आज ही आमार रिजनिंग और फर्स्ट क्लास थाकिबो। आज ही आमी आरम्भनि करिम रिजनिंग पार्ट और तारे प्रथम टॉपिक तो आसे आमार एनालॉजी। ठीक आसे, एनालॉजीर केटामान क्वेश्चंस आमी डिस्कस करिम आजिर भिडिओ खनर और ये भिडिओ तो आपनलोकर बहुत वैल्युएबल होबो परीक्षार कारणे, अहम फुलिचर कारणे। ठीक आसे, तो वेलकम टू माय यूट्यूब चैनल एग्जाम ज्योति। सो लेट्स स्टार्ट द क्लास विद द फर्स्ट क्वेश्चन। ओडोमीटर इज टू माइलेज एस कम्पास इज टू ओडोमीटर की करा है माइलेज जोखर कारण व्यवहार करा है। ठीक है, गति के इते सुधी कम्पास व्यवहार करूँ कम्पास की काम करूँ यारप्शन जे दिए दिसे दिए आसे तार कम्पास व्यवहार कर जोखूँ। ओके, ओडोमीटर जो माइलेज जोखूँ सेम वे आम कम्पास व्यवहार कर पे कि जोखूँ स्पीड हाइकिंग नीडल डायरेक्शन द राइट आंसर इज डायरेक्शन। ठीक आसे, आमी कम्पास जेतिया यूज करिम कम्पास डायरेक्शन जोखो दिखटू जोखो। ठीक आसे, मन थाकबो ना ओडोमीटर तो की हर माइलेज। ठीक आसे, गाड़ी जे व्यवहार करा ओडोमीटर सेम वे कम्पास तो की जोखे डायरेक्शन। ठीक आसे, तार माने दिख। नेक्स्ट क्वेश्चन जाओ, मेराथन इज टू रेस। मेराथन तो जाने अपने शब्द तो शुनी अलरेडी ना, मेराथन तो अमार कोड व्यवहार करा है, इतु व्यवहार करा है रेस कारण ना रेस। गति के अमार उद्देश्य इते मेराथन अमार कि हुई लॉन्ग रेस, इतना एकदम दीघलिया रेस हम तक आम मेराथन बुली कम। तो हाइबरनेशन तो अमार कोड व्यवहार है एकदम लॉन्ग कि बस्तु सैकेले तक हाइबरनेशन बुली कम, बुझी पासेने तेने के लॉन्ग रेस। लॉन्ग रेस तो आम मेराथन बुली कब पारो सेम वे लॉन्ग की बस्तु यूज करिले आमी हाइबरनेशन बुली कम, बुझी पासेने यारे पर ऑप्शन गिटा दिया आसे विंटर बियर ड्रीम स्लीप। द राइट आंसर इज स्लीप। ठीक आसे, स्लीप की होय जेतिया बहुत लेंदी हब नहय, बुझी पासेने लॉन्ग पीरियड ऑफ टाइमर कारण जेतिया आपन हब स्लीपिंग करिबो कम आम हाइबरनेशन मन थको ना। तो लॉन्ग स्लीप तो कि बुझा आमार हाइबरनेशन। ओके, जेने के रेस थाकिले मैराथन सेम वे स्लीप थाकिले हाइबरनेशन। ओके, नेक्स्ट तो आसे आमार क्वेश्चन विंडो इज टू पेन एज बुक इज टू। तो आमार जे खिड़की बिला विंडो माने कि खिड़की माने, तो खिड़की बिला को कि दिया है आयना दिया है ने ताके कैसे विंडो इज टू पेन। ओके, तार माने विंडोज बिला कि दीब ना आमार आयना व्यवहार कर पे खिड़की तो तैयार करा है। ओके, सेम वे बुक इज टू व्हाट। तो बुक तो आमार किहे दी बनवा है नोवेल ग्लास कवर पेज। राइट आंसर इज, चिंता करो याते की हब लगे किताब तो बनवार कारण की लागिबो पेजेस लागिबो हैने, तो राइट आंसर विल बी पेज। ओके, बुझी पासे ने आयना तो व्यवहार करा है खिड़कित सेम वे आमार पेजेस व्यवहार करा है किताब तो तैयार करिबार कारणे। ओके, पेजेस थाकिले हे आमार बहुत गिटा पेजेस लग लागि पेले आमार एटा एखन किताब गठन है। ठीक आछे, ए कारणे आमार कि होबो पेज। ठीक आछे, नेक्स्ट कप इज टू कॉफी एज बाउल इज टू। जेने कि आमार एटा कप आछे एटु नहय ए कपत आमार जेने कि कॉफी आमी थोई पेले कॉफी खाऊं हैने, सेम वे बाउल ए बाउल टू बाटी याते आमी की दिम डिश सोप स्पून फूड। गति के जेने के आम कफी बिलको खाऊ कपत सेम वे यारे पर कि हम लगे अपना मते अलग चिंता करो आंसर तो कि हम लगे ना एंड द राइट आंसर विल बी व्हाट सूप है आम जेने के ये कफी खाऊ ना सेम वे ये कि खाम सूप। ठीक है, आम बाउलत कि खाम सूप खाम ना ये खाद्य रख पारि निके खाना तो आम ये नहब न खानाटर कारण कि डिश प्लेट। ओके, किंतु यारे बाउलर कारण कि हम सूप। ठीक है, नेक्स्ट यार्ड इज टू इंच एज स्क्वायर इज टू। आमार यार्ड यार्ड नाम तो शुनी सके अपने हैने, यार्ड इज टू इंच यार्ड एट आमार लार्जर है मेजर करिबर कारणे देन इंच, तार माने यार्ड तो आम व्यवहार करूँ जोखिबर कारणे जेने के इंच व्यवहार करूँ, किंतु यार्ड तो आमार बहुत बेसि
ডাঙৰ হয় ইঞ্চিতকৈ অ'কে সিহঁতৰ ৰিলেশ্যনটো কি আছে ওৱান ইয়াৰ সমান কিমান হ'ব 36 ইঞ্চ ঠিক আছে 36 ইঞ্চ সমান কি হয় ওৱান ইয়াৰ তাৰ মানে ইয়াৰটো বহুত দীঘলীয়া আমাৰ একক হয়নে ওৱান ইয়াৰ সমান 36 ইঞ্চ নহয় গতিকে এতিয়া কোৱাৰটো আমি কি জোখোঁ নহয় কোৱাৰ্ট চেমি জোখাৰ এটা একক হয় কিন্তু কোৱাৰ্টটো আমাৰ যেনেকৈ ইয়াৰ্ড হৈছে চেমি কোৱাৰ্টটো আমাৰ মানে ডাঙৰ বেছি এটা একক কিহৰ তুলনাত গেলন আউন্স মিল্ক লিকুইড দ্য ৰাইট আনচাৰ ইজ হোৱাট আউন্স ঠিক আছে যেনেকৈ আমাৰ ওৱান কোৱাৰ্ট চৰি ওৱান ইয়াৰ্ড সমান 36 ইঞ্চ হয় চেম ৱে অ'কে চেম ৱে ওৱান কোৱাৰ্ট সমান কিমান হয় 32 আউন্স মনত থাকিবনে ওৱান কোৱাৰ্ট ইকুৱেল টু 32 আউন্স ঠিক আছে বুজি পাইছেনে গতিকে আমাৰ ওৱান কোৱাৰ্টটো কি হয় আউন্সতকৈ ডাঙৰ হয় ঠিক আছে গেলনটো আৰু তাতকৈ ডাঙৰ সেইকাৰণে গেলন নহ'ব বুজি পাইছেনে গেলনটো আমাৰ কোৱাৰ্টতকৈও ডাঙৰ হয় গতিকে আমাৰ কোৱাৰ্টটো কি কোৱাৰ্টৰ পৰা সৰুটো বিচাৰিব লাগিব আৰু কোৱাৰ্টৰ পৰা সৰুটো হ'ব আমাৰ আউন্স ঠিক আছে ওৱান কোৱাৰ্ট ইকুৱেল টু 32 আউন্স মনত থাকিব ন ঠিক আছে এইবিলাক আমাৰ এনালজিৰ কুৱেশ্যনবিলাক আছে হা নেক্সট কুৱেশ্যনটো চাই দিয়া নেক্সট চাব আমাৰ কুৱেশ্যনটো কি আছে ইলেটেড ইজ টু ডিচপণ্ডেণ্ট এজ এনলাইটেন ইজ টু ইলেট ইলেট মানে কি হেপ্পি ঠিক আছে ইলেটেড মানে কি হেপ্পি মানে বহুত আনন্দত থাকা আৰু ডিচপণ্ডেণ্ট মানে কি এইটো একেবাৰে তাৰ বিপৰীত তাৰমানে নো হোপ একো আশা চাশা নাই মনটো বহুত বেয়া লাগিছে দুখ হৈ গৈছে বুজি পাইছেনে ত' ডিচপণ্ডেণ্টটো কি বুজাব ছেড বুলি কওক বা হোপলেছ বুলি কওক ঠিক আছে ত' ইলেক্ট্ৰিক মানে কি হেপ্পী হা তাৰে বিপৰীত হ'ল আমাৰ ডিচপণ্ডেণ্ট চেম ৱে এনাইটেনৰ আমাৰ অপজিটটো কি হ'ব এনাইটেন মানে কি কিবা এটা জানকাৰী দিয়া কিবা এটা ইনফৰ্মেশ্যন যদি আপোনাৰ তাত আছে আপুনি সেই দৰকাৰী মানুহক আপুনি সেই ইনফৰ্মেশ্যন দিলে সেইটো এনলাইটেন কৰা ঠিক আছে তাৰে বিপৰীত কি বুজাব ইয়াতে অপশ্যনকেইটা যে দিয়ে আছে ইয়াৰে পৰা কোনটো লাগে যে ইয়াৰে ঠিক বিপৰীত অৰ্থটো বুজাই আছে অলপ চিন্তা কৰক ইয়াতে কি হ'ব লাগে এণ্ড দ্য ৰাইট আনচাৰ উইল বি হোৱাট মই এতিয়া কৈ দিওঁ ইগন'ৰেণ্ট হা তাৰমানে কি আপুনি ইগন'ৰ কৰি আছে এভইড কৰি আছে আপুনি জানকাৰীটো ইনফৰ্মেশ্যনটো দিব খোজা নাই হা ত' এনলাইটেনৰ বিপৰীতটো কি হ'ব ইগন'ৰেণ্ট হ'ব ঠিক আছে তেনেকৈ নেক্সট কুৱেশ্যনটো চাই এতিয়া অপটিমিষ্ট ইজ টু চিয়াৰফুল এজ পেচিমিষ্ট ইজ টু ত' অপটিমিষ্ট মানে কি অপটিমিষ্ট ইজ এ পাৰ্চন হুজ আউটলুক ইজ চিয়াৰফুল অ'কে গতিকে অপটিমিষ্ট মানুহকেইটা দেখাত কেনেকুৱা লাগে বহুত চিয়াৰফুল মানে আনন্দ হৈ থাকে হা যে য়েছ মই পাৰিম এনেকুৱা টাইপ হা আৰু পেচিমিষ্ট পাৰ্চনছবিলাক দেখাত কেনেকুৱা হয় নহয় পেচিমিষ্ট ইজ এ পাৰ্চন হুজ আউটলুক ইজ গ্লুমি নহয় ইয়াতে আনচাৰটো কি হ'ব গ্লুমি ঠিক আছে অপটিমিষ্টটো আমাৰ দেখাত কেনেকুৱা হয় আউটলুকটো চিয়াৰফুল হয় আৰু পেচিমিষ্টটো দেখাত কেনেকুৱা হ'ব গ্লুমি টাইপ হ'ব নহয় কিয় গ্লুমি টাইপ হ'ব কাৰণ ইয়াতে বস্তুটো আউটলুকটোহে বুজাই আছে হা সেইকাৰণে আপোনালোকে প্ৰেটি হেল্পফুল এটা দিব নোৱাৰে ইয়াতে জাষ্ট পেচিমিষ্টটো কি বুজাই আছে তাৰ এডজেক্টিভ ৱৰ্ডটো যিমানে ই দেখাত কেনেকুৱা লাগিব তো গ্লুমি টাইপ লাগিব অ'কে গ্লুমি মানে কিনো একেবাৰে হোপলেছ ফিল কৰা বুজি পাইছেনে চিয়াৰফুল মানে কি তাৰ এটা সেই আছে হি ইজ ভেৰি চিয়াৰফুল মানে কি অনবৰ আনন্দ হিচাপত আছে যে য়েছ অনবৰ আনন্দ হৈ আছে হেপ্পী মুড অ'কে কিন্তু পেচিমিষ্টিক কি থাকিব অনবৰত দুখী অৱস্থা থাকিব ছেড একো হোপ নাই আশা চাশা নাই বুজি পাইছেনে সেনেকুৱা আমি গ্লুমি বুলি ক'ম সেইকাৰণে পেচিমিষ্ট মানুহবিলাক কেনেকুৱা হ'ব গ্লুমি হ'ব ঠিক আছে মনত থাকিব না অপটিমিষ্ট চিয়াৰফুল পেচিমিষ্ট গ্লুমি অ'কে নেক্সট কুৱেশ্যনটো চাই এতিয়া ৰেপ্টাইল ইজ টু লিজাৰ্ড এজ ফ্লাৱাৰ ইজ টু আমাৰ কি বুলি কয় লিজাৰ্ড নহয় লিজাৰ্ডটো যে হয় আমাৰ সেইটো ৰেপ্টাইলত পৰে নহয় লিজাৰ্ড ইজ এ টাইপ অফ ৰেপ্টাইল এইটো আপোনালোকে চাগে ছায়েন্সত পঢ়িছে নেকি ৰেপ্টাইল বুলি বস্তুটো কি নহয় ৰেপ্টাইল এটা বেলেগ ক্লাছ তাতে আমাৰ তাৰে ভিতৰত লিজাৰ্ডটো পৰিব হা গতিকে ইয়াতে সুধিছে ফ্লাৱাৰ ইজটো গতিকে ইয়াৰে পৰা কোনটো আমাৰ ফ্লাৱাৰত পৰিব বুজি পাইছেনে অপশ্যনকেইটা যে দিয়া আছে তাৰে পৰা আমাৰ ফুলৰ ভিতৰত কোনটো পৰিব তো পিটল ষ্টেম এইবিলাকতো পাৰ্টছ হৈ গ'ল নহয় এলিগেটৰ ডেইজি য়েছ
গতিকে ডেজিটো কি আমাৰ এটা ফুল ফুলৰ নাম ওকে সো রাইট আনসারটো কি হ'ব আমাৰ ডেজি বুজি পাইছেনে লিজাৰ এটা আমাৰ ৰেপটাইল ক্লাছত পৰিব সেম ৱে ফ্লাৱাৰটো আমাৰ ফ্লাৱাৰ ক্লাছত কোনটো পৰিব ডেজি পৰিব ঠিক আছে নেক্সটটো চাব এটা যি প্ৰশ্নবিলাক আছে আপোনালোকে বুজাৰ চেষ্টা কৰিব যে প্ৰথমটোৱে কি বুজাই আছে এইটো চেক্টৰ চাব লাগিব এইটো বস্তু যি বুজাই আছে নেক্সটটো সেই বুজাব লাগিব অ'কে সেইটো হিচাপত সিহঁতে কুৱেশ্যনটো দিয়ে এনে প্লেজ টু এক্টৰ এক্ট্ৰেছবিলাকে কি কৰে প্লে কৰে এনে হয়নে নহয় এক্ট্ৰেছবিলাকে কি কৰে এটা নাটকত কাম কৰে পাৰফৰ্ম কৰে প্লে ছেম ৱে কনচাৰ্ট এতিয়া কনচাৰ্ট কোনে কৰেনো হয়নে কনচাৰ্টবিলাক কোনে কৰে যেনেকৈ প্লে কৰে এটা এক্টৰ এজন এক্টৰে প্লে কৰে ছেম ৱে আমাৰ মিউজিচিয়ানে কি কৰিব কনচাৰ্ট কৰিব নহয় ৰাইট আনচাৰ উইল বি হোৱাট মিউজিচিয়ান ঠিক আছে মনত থাকিব না এক্টরে প্লে করে সেম ওয়ে মিউজিশিয়ানে কনসার্ট করে হ্যাঁ নেক্সট স্পঞ্জ ইজ টু পোরাস অ্যাজ রাবার ইজ টু তো স্পঞ্জ ইজ টু পোরাস অ্যাজ রাবার ইজ টু তো স্পঞ্জ টু কি বস্তু এটা পোরাস মেটেরিয়াল তাতে ছিদ্রবিলাক আছে হ্যাঁ গতিকে স্পঞ্জ টু এটা পোরাস মেটেরিয়াল হয় গতিকে রাবার টু কেনেকুৱা হ'ব ইলাস্টিক হ'ব মানে রাবার টু ইলাস্টিক জানে সবে গতিকে রাবার কি হব এটা ইলাস্টিক মেটেরিয়াল হব বুঝি পাইছেনে গতিকে কেয়ারফুল ইজ টু কশিয়াস অ্যাজ বোস্টফুল ইজ টু গতিকে কেয়ারফুল মানে কি বহুত কেয়ারফুল থাকা হ্যাঁ আর কশিয়াস মানে সেম মিনিং এটু সিনোনিমস বুঝাইছে গতিকে বোস্টফুল আর সিনোনিমস ইয়ার পর কোনটো হব সো কেয়ারফুল আর কশিয়াস তো আমার সিনোনিমস বুঝাইছে নহয় সেম ওয়ে আমার বোস্টফুল আর কি হব ইয়ার পর অ্যারোগেন্ট বুঝাব নহয় বোস্টফুল মানে কি বোস্টফুল অ্যান্ড এটু কি বলি কয় অ্যারোগেন্ট নহয় সেম মিনিং নেগেটিভ সেন্সত আহিব এইটো বস্তু ওকে আমার বোস্টফুল অ্যাকচুয়ালি কি বস্তু শুইং এক্সেসিভ প্রাইড যদি আপনি বেশি দেখাই আছে নয় স্যাটিসফ্যাকশন বলে বস্তু গতিকে কিবা আপনি পাইছে তাতে আর লগাতকে বেশি আপনি দেখাই আছে দ্যাট ইজ বোস্টফুল তার আমার এক্সাক্ট সেম মিনিংটা কি বুঝাব অ্যারোগেন্ট হ্যাঁ তো বোস্টফুলের সিনোনিমস কি হব অ্যারোগেন্ট নেক্সট নেক্সট কি আছে প্যান ইজ টু পয়েট অ্যাজ নিডেল ইজ টু তো প্যান কলম এটা পয়েটে ইউজ করে লিখে নহয় নিডেল কোনে ইউজ করে নহয় ইয়াৰে পৰা ৰাইট আৰু আমাৰ ৰাইট আনচাৰটো কোনটো হ'ব ইয়াৰে পৰা মানে অপশ্যন নম্বৰ ডি দেট ইজ টেইলাৰ টেইলাৰে নিডেল ইউজ কৰে গতিকে পয়েটে কলম লিখিয়ে নহয় কলম ব্যৱহাৰ কৰি পেলাই লিখে ছেম ৱে আমাৰ টেইলাৰে কাপোৰটো কেনেকৈ চিলাই কৰে নিডেল ইউজ কৰি পেলাই চুই বেজি নহয় সেনেকৈ সিহঁতে টেইলাৰে ইউজ কৰে ঠিক আছে ছিক্ৰেটলি ইজ টু অপেনলি ছিক্ৰেটলিৰ বস্তুটো অপজিট কি হ'ব অপেনলি খোলাকৈ গতিকে চাইলেণ্টলিৰ অপজিট কি হ'ব ইয়াৰে পৰা অবভিয়াছলি নইজিলি হ'ব নহয় ৰাইট আনচাৰ উইল বি নইজিলি হা চাইলেণ্টলি মানে একেবাৰে মনে মনে নইজিলি মানে বহুত হাল্লা কৰা হা ইয়াৰে বিপৰীত হ'ব নেক্সট এম্বাৰেছ ইজ টু হিউমিলিয়েটেড এজ ফ্ৰাইটেন ইজ টু এম্বাৰেছ হৈছে হিউমিলিয়েশ্যন হৈছে বুজি পাইছেনে এতিয়া যিকোনো মানুহ যেতিয়া হিউমিলিয়েট কৰা হয় বহুত এম্বাৰেছ হৈ যায় বহুত মানে হোপলেস হয়ে যায় হ্যাঁ যদি আপনি কাবা হিউমিলিয়েট করে গালি সারি পারে বেয়াকে কয় এই মানুষজন বহুত স্যাড হয়ে যাব এম্বারেস হব গতিকে ফ্রাইটেড মানে কি ভয় লগা কেতিয়া হব ইয়ার পর টেরিফাইড টেরিফাইড যদি হয় তেতিয়াও ভয় লগা নহয় তো গতিকে রাইট আনসারটা কি হব আমার টেরিফাইড ঠিক আছে নেক্সট আছে আমার কোশ্চেন টু প্রাইড ইজ টু লায়ন লায়নে কি করে প্রাইড ফিল করে নহয় লায়নটো আমি গ্রুপ অফ লায়ন্স একচুয়ালি গ্রুপ অফ লায়ন্সক কি বুলি কওঁ প্রাইড বুলি কওঁ নহয় যেতিয়া বহুতকেইটা লায়ন্স থাকিব তাক আমি কি বুলি কওঁ প্রাইড বুলি কওঁ গতিকে শোলটো আমি কোনটো কালেকশ্যন বুলি কওঁ শোল এণ্ড রাইট আনসার ইজ ফিশ ফিশৰ যেতিয়া একেলগে গ্রুপ থাকিব সিহঁতে যেতিয়া সুইমিং কৰিব সিহঁতে এইটো কি বুলি কয় শোল বুলি কয় হ্যাঁ তো লায়নৰ গ্রুপক কি বুলি কওঁ প্রাইড আৰু ফিছৰ যে চুইমিং কৰে সেইটো গ্ৰুপক কি বুলি কওঁ শ্বল ঠিক আছে নেক্সট চাব আৰ্টিষ্ট ইজ টু পেইণ্টিং এজ চিনেটৰি ইজ টু আৰ্টিষ্টে কি কৰে পেইণ্ট কৰে হয়নে আৰ্টিষ্টবিলাকে পেইণ্ট কৰে চ' আৰ্টিষ্টবিলাকে কি কৰে পেইণ্টিং কৰে নহয় ছেম ৱে চিনেটৰ চিনেটৰবিলাকে কি কৰিব ল ঠিক আছে আৰ্টিষ্টবিলাকে পেইণ্টিং কৰে চিনেটৰবিলাকে লৰ কাম কৰে অ'কে নেটৰ মিক্স লজ যেনেকৈ আৰ্টিষ্টবিলাকে পেইণ্টিং তৈয়াৰ কৰে নহয় চিনেটাৰ্ছবিলাকে ল তৈয়াৰ কৰে ল বনায় হা নেক্সট
এক্সাৰচাইজটো যে আমি জিমত যাই কি কৰোঁ এক্সাৰচাইজ কৰোঁ, ছেম ৱে ইটিং ইজটো কি হ'ব, ইটিং ইজটো অপশ্যন নম্বৰ ডি, ডেট ইজ ৰেষ্টুৰেণ্ট। জিমত আমি এক্সাৰচাইজ কৰোঁ, ক'ত যাই আমি খাওঁ, ৰেষ্টুৰেণ্টত যাই পিনে খাওঁ, হয়নে? জিমত এক্সাৰচাইজ, ৰেষ্টুৰেণ্টত ইটিং, অ'কে। নেক্সট, কেণ্ডিড ইজ টু ইনডাইৰেক্ট এজ অনেষ্ট ইজ টু। কেণ্ডিডটো আমি কি কৰা হয়, কেণ্ডিড আৰু ইনডাইৰেক্ট দুটা বস্তু কি বুজাইছে, অপজিট ট্ৰাইড, হা, বিপৰীত বুজাইছে। গতিকে আমাৰ অনেষ্টৰ বিপৰীত কি বুজাব, ইয়াতে আনট্ৰুথফুল বুজাব, হয়নে? আনট্ৰুথফুল, গতিকে অনেষ্টৰ বিপৰীতটো কি হ'ব, ইয়াতে আনট্ৰুথফুল। যেনিবা কেণ্ডিডৰ বিপৰীত হৈছে ইনডাইৰেক্ট, তেনিবি অনেষ্টৰ হ'ব আনট্ৰুথফুল, ঠিক আছে। গাইড ইজ টু ডাইৰেক্ট এজ ৰিডিউচ ইজ টু, গাইডটো আমাৰ কি হয়, ডাইৰেক্ট, হা, গাইড এণ্ড ডাইৰেক্ট দুটা আমাৰ কি হ'ব, চিনোনিমছ হ'ব, হা। গতিকে আমাৰ ৰিডিউচৰ চিনোনিমছ ইয়াৰ পৰা কোনটো বুজাইছে, হয়নে? সেইটো চাব দিছে। ৰাইট আনচাৰ ইজ ডিক্ৰিজ, ৰিডিউচ মানে কমাই দিয়া, ডিক্ৰিজ মানে কমাই দিয়া, অ'কে। গতিকে ইয়াতে আমাৰ কি হ'ব, ৰিডিউচটো ডিক্ৰিজ হ'ব, হা। নেক্সট, অ'ৰ ইজ টু ৰ'বট এজ পুট ইজ টু, আমাৰ ৰ'বট যে হয়, এণ্ড অ'ৰ পুটছ এ ৰ'বট ইন টু মোশ্যন, হা, অ'ৰ কাৰণে কি হয়, ৰ'বটটো এটা মোশ্যনত যায়, গতি কৰে, ৰ'বটটো আছে যে, এণ্ড অ'ৰ পুটছ এ ৰ'বট ইন টু মোশ্যন, এণ্ড এটা অ'ৰে কি কৰিব, এটা চাপ'জ নাৱটো গৈ আছে, তাক মোশ্যনত আনিব, হা। গতিকে ফুট ইজটোৱে কি কৰে, তেমনি ফুটটো কি কৰিব, স্কেটবৰ্ড, ঠিক আছে। ফুট কি কৰিব, ফুটছ এ স্কেটবৰ্ড ইন টু মোশ্যন, যদি ফুট ফুটৰ যেতিয়া এইটো লগাই দিব স্কেটবৰ্ডটো, তেতিয়া এইটো স্কেটিং কৰিব, মোশ্যন আনি দিব, হা। যেনেকৈ অ'ৰ দিলে এটা নাৱে ধুনীয়াকৈ গতি কৰে, এই জোৰকি যে আমি প্ৰেছাৰ দিওঁ গতি কৰে, তেনে ভৰিত যেতিয়া আমি স্কেটবৰ্ড লগাই দিম মোশ্যন হ'ব, ঠিক আছে। গতিকে বুজি পাইছে আপোনালোকে, যিমান হ'ব পাৰে চেষ্টা কৰিব বুজা, তেতিয়াহে বস্তুটো ছল্ভ কৰিব পাৰিব, হা। গতিকে আজিৰ ভিডিঅ' মই ইয়াতে সমাপ্ত কৰিছোঁ, আমাৰ আজি ভিডিঅ'টো লাষ্ট কুৱেশ্যন আছিল। থেংক ইউ ফৰ ৱাচিং, জয় হিন্দ।